তুমি মোক কটকি কৰি নপঠা তুমি মোক কটকি কৰি নপঠা হলে এই দৰিদ্ৰ ব্ৰাহ্মণ এই সাধ্যাসাধ্য এই মত্ত বৈকুণ্ঠ কৰি দৰকাৰ বাসুদেৱ বাসুদেৱ পিছে সৌভাগ্য বুলিনো কেনেকৈ জানিলা বুঢ়া ভকত? দ্বাৰকা ইমান এলা পেচা ঠাই নহয় দেই। লাখে লাখে তাতে স্বৰ্ণ মন্দিৰ আৰু হেজাৰ হেজাৰ সোণৰ কাৰেং। ইমানখিনিৰ মাজৰ পৰা জানো তুমি কৃষ্ণ গোসাঁইৰ প্ৰকৃত কাৰেং উলিয়াব পাৰিবা? আৰু যেনিবা তুমি পাৰিলাই, একেলোৱা দুৱৰীয়ে তোমাক বাট এৰি দিলেহে যাব পাৰিবা। মিছাতে তুমি কিন্তু ফাঁকি দি পাৰ পাব নোৱাৰিবা। বিশেষকৈ কি জানা, তোমাৰ চলুঙাৰ ফাকেৰে গুপ্ত পত্ৰখনি ওলাই আছে দেখোন। তুমি যদি ৰুক্মিণী আইদেউৰ গুপ্ত পত্ৰৰ বাহক হ'ব পাৰা, মই সৰবজান হোৱাত বা আপত্তি কিহৰ থাকে? তুমি কাৰ নাম চলোৱা? ৰুক্মিণী আইদেউ। ৰুক্মিণী আইদেউ। তুমি মোৰ পেটৰ কথা বুজিব পাৰিছা যেতিয়া তুমি এলা পেচা ভকত নহয় দেই। তোমাক সত্য পৰিচয় দিয়া। কোন তুমি তোমাৰ সত্য পৰিচয় দিয়া মোক। বাৰু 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 বুঢ়া ভকত, মই মাজে মাজে দ্বাৰকাপুৰীলৈ গৈয়ে থাকো। ভাল হৈছে, এইটো ভাল কথা। আৰু কৃষ্ণ গোসাঁই চৰণ সেৱা কৰিয়েই থাকো। এইটো ভাল কথা। যদি তুমি বেয়া নোপোৱা, ময়ো তোমাৰ লগতে দ্বাৰকাপুৰীলৈ গৈ কৃষ্ণ গোসাঁই চৰণ সেৱা কৰি আহিব পাৰো, নে কি কোৱা? পিছে ৰবা, মই যে তোমাৰ সহিতে তোমাৰ সংগী হৈ তোমাৰ সুবিধাৰ বাবে দ্বাৰকাপুৰীলৈ যাম, তাৰ বাবে তুমি মোক কি দিবা? এইটোহে আচল কথাটো ক'লা। তোমাৰ খক আছে। তুমি মোৰ লগত দ্বাৰকালৈ যাব বিচাৰিছাতো। শুনা, তুমি মোৰ লগত দ্বাৰকালৈ যাবা, কিন্তু তাত গৈ তুমি কি বিচাৰিবা সেইটো কোৱা। তাকেইতো ক'বলৈ আহিছো, মই যে তোমাৰ সৈতে দ্বাৰকাপুৰীলৈ যাম, তুমি মোক কি দিবা? কৃষ্ণ গোসাঁই যি দিয়ে তাৰে আধাটো তোমাক দিম, হ'ব নাই? যদি কৃষ্ণ গোসাঁই ফুটা কৰি এটা দিয়ে তেতিয়া? আৰু তোমাৰ ফুটা কপালত তাৰো এফাল নাপায় কৃষ্ণ গোসাঁই। সেইবোৰ বাৰু মোক একো নালাগে। সময়ত কিন্তু মই ৰুক্মিণী আইদেউৰ পৰাই সৰকাই ল'ব লাগিব। ৰুক্মিণী আইদেউ, তুমি মোৰ পেটৰ কথা ক'ব পাৰিছা যেতিয়া তুমি এলা পেচা ভকত নহয়, তোমাক মই চিনি পাই গলো দেই। সেইফালে তুমি তাকেই ভাবিছো মই তোমাৰ আগত ধৰা দিছো। মনত পেলোৱাচোন ভালদৰে, কুন্দিল নদীৰ যে পাৰত দুয়োৱে যে একেলগে বহি হৰি নাম জপি জপি
একেলগে যে দুয়োজন হৰি ভকত হৈছিলো নাৰায়ণ কোনদিন নৈ পাৰত একেলগে বহি হৰি নাম জপি হৰি ভকত যে হৈছিলো নারায়ণ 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 কৃষ্ণ রাম বন্ধু বৈষ্ণব বৈষ্ণব মহান অত দেৰি তুমি যি চালনা কৰিলা এতিয়া তোমাক মই চালনা কৰিম বুজিছা দুয়ো মিলি আমি মিলি দ্বাৰকালৈ যাত্ৰা কৰিম তুমি মধুৰ তোমাৰটো সুললিত কণ্ঠ নারায়ণ তুমি গীতকে হৰিনাম হৰিনাম একেলগে যাত্ৰা হৰিনাম হৰিনাম মোৰ অতিকে প্ৰিয় শুনাচোন হৰিনাম বিচাৰি উখালো হাবাথুৰি